বিশ্বৰ সৰ্বাধিক এটা সৰ্গ থকা গঁড়ৰ বাসস্থান কাজিৰঙা। ভাৰতৰ ৰাষ্ট্ৰপতিয়ে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাৰ পিছত এইবাৰ কাজিৰঙালৈ ঢাপলি মেলিছে ভূটানৰ ৰজা। বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ মন মেলা ৰজাৰ লগতে ৰাজপৰিয়ালক আদৰিবলৈ এতিয়া কাজিৰঙাত দিনে নিশাই চলিছে প্ৰস্তুতি। জানিব পৰা মতে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাৰ উদ্দেশ্যে ভাৰতৰ চুবুৰীয়া দেশ ভূটানৰ পঞ্চমজন ৰজা চিগমি খেচৰ নমগাৱেল ৱানচুকে অহা 4 আৰু 5 নৱেম্বৰত দুদিনীয়া কাৰ্যসূচীৰে কাজিৰঙাত উপস্থিত হ'ব। ৰজা তথা ৰাজপৰিয়ালে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণকালত যাতে কোনো ত্ৰুটি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰস্তুতি পূৰ্ণ গতিত চলাই থকা হৈছে। বোকাখাটৰ পৰা কাজিৰঙালৈ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত থকা গাঁতবোৰ মেৰামতি কৰি থকা হৈছে। অন্যহাতে ৰাজ্য চৰকাৰে কাজিৰঙালৈ ৰজাৰ আগমনৰ প্ৰতি লক্ষ্য ৰাখি কাজিৰঙাৰ কহৰাত অৱস্থিত বন বিভাগৰ শতবৰ্ষ আলোচনা গৃহৰ সন্মুখত এক সাংস্কৃতিক কাৰ্যসূচীৰো আয়োজন কৰিছে। আনহাতে ভূটানৰ ৰজাৰ আগমনৰ প্ৰতি লক্ষ্য ৰাখি সাধাৰণ পৰ্যটকৰ বাবে অহা 4 আৰু 5 নৱেম্বৰত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত জীপ আৰু হাতী চাফাৰী বন্ধ ৰখাৰ কথা ঘোষণা কৰিছে উদ্যান কৰ্তৃপক্ষই। হয়, আমি এতিয়া ৰেডি আছোঁ আৰু আমি মানে এতিয়া প্লানিং কৰি আছোঁ কি কেনেকৈ আমি দেখাম আৰু কি কি আমি ইয়াতে চাব পাৰিম। তো এইটো কাৰণে আমাৰ প্লানিংটো চলি আছে। হয়, এইটো মানে আমি যেনেকুৱা ডাইৰেকশ্যনটো পাম এনেকুৱা আমি এইটো প্লানটো কৰিম। আৰু কেনে আমাৰ এইটো আমাৰ কাৰণে গৌৰৱৰ কথা, তো এইটো কাৰণে আমি প্লানিংটো কৰিম। ভাল দেখিছোঁ, এইটো আমাৰ শুভ আৰম্ভণি। আৰম্ভণিটো খুব ভাল হৈছে, এখন দেশৰ ৰজা আহিব। আমি কাজিৰঙাবাসীৰ লগতে কাজিৰঙা টুৰিজিম পৰ্যটন ব্যৱসায়ৰ লগত জড়িত সকলো উইংছে আমি তেখেতক আদৰণি জনাইছোঁ। তেখেতে যাতে ভালদৰে চাই যায় আৰু লগতে চৰকাৰকো ধন্যবাদ জনাইছোঁ, তেখেতে ভাল ইনিচিয়েটিভ লৈছে। যোৱা বছৰ তেনেদৰে বন্ধু ডাঙৰীয়া আহিছিলে, ৰবিশংকৰ ডাঙৰীয়া আহিছিলে, ৰাষ্ট্ৰপতি দুবাৰকৈ আহিছিলে। আমাৰ বৰ সৌভাগ্যৰ বিষয়, ইয়াতকৈ আৰু সৌভাগ্যৰ বিষয় কি হ'ব পাৰে কাজিৰঙাবাসী ৰাইজৰ কাৰণে বা পৰ্যটন ব্যৱসায়ৰ জড়িত থকা ব্যক্তিসকলৰ কাৰণে। খুব ভাল কথা, খুব ভাল ইনিচিয়েটিভ। আৰু তেখেতে যে আহিবলৈ জেগা পাইছে বা জেগা এটা হৈছে ধুনীয়া, সেইটো আমাৰ দুৰ্ভাগ্যৰ কথা আৰু। খুব ভাল হৈছে, পৰ্যটন বৰ্ষ আৰম্ভ হৈছে, জীপ চাফাৰী আৰম্ভ হৈছে, এলিফেণ্ট চাফাৰী আৰম্ভ হৈছে, খুব সুন্দৰভাৱে আগবাঢ়িছে। বতৰ খুব ধুনীয়া, ঠাণ্ডা গৰম নাই, ঠাণ্ডা নাই, ইমান ধুনীয়া পৰিৱেশ আৰু পৃথিৱীৰ ক'তনো আছে আৰু। ইয়াতকৈ ভাল জেগা চাব গ'লে ৰজা আহিব বুলি পথসমূহ মেৰামতি কৰি থকা হৈছে। আপুনি বোকা জখলা ভাণ্ডাৰ পৰা বোকাখাটলৈ যিটো ৰাস্তা, এইটো আৰু আপুনি আপোনাক ক'ব নালাগে, আপুনি জানে, অসমবাসীয়ে জানে, এইটো কি ৰহস্য বুজি পোৱা নাই। ফ'ৰ লেন হ'ব বুলি আজি 20 বছৰ পৰা ফ'ৰ লেন ফ'ৰ লেন শব্দটো শুনিলোঁ, এবাৰ ঘপককৈ ফ'ৰ লেন বুলিয়ে আকৌ দুবছৰ বন্ধ হৈ থাকে। ৰজা আহিব, ফ'ৰ লেন হওক বা নহওক, বা ৰজা হওক বা নহওক, এই ৰাস্তাটো হৈছে কি যে আইকনিক প্লেচ, বিশ্বৰ 10খন প্ৰধান ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত এখন, বিশ্বৰ ৱৰ্ল্ডৰ 10 টপ 10 ৰাষ্ট্ৰীয় নেশ্যনেল পাৰ্কৰ ভিতৰত এখন। আৰু ইয়াৰ ৰাস্তাটো এই ৰাস্তাটো কিমান কদৰ্যময় হৈ আছে, এইটো কথা আৰু আপুনিও বিশেষভাৱে গম পাইছে।